মানে শ্বপিং কৰিব আহিছোঁ আৰু অলৰেডি মোৰ বাইদেউৰ কাৰণে মানে মই সেই চুইজাৰ লৈছোঁ, মানে চুইজাৰ দুযোৰ লৈছোঁ, গিফ্ট লৈছোঁ আৰু মানে মই মানে মানে ফ্ৰেণ্ডৰ কাৰণে গিফ্ট লৈছোঁ আৰু মোৰ কাৰণে মানে এ চেইন আৰু আৰু কি বুলি কয় এই চাই আছোঁ আৰু কোনযোৰ ভাল লাগে এনেকৈ ছেট এযোৰ চাই আছোঁ গাইজ। এইটো তো গাইজ এইটো কেনেকুৱা লাগিছে, এযোৰ কাণফুলৰ ছেট হয় ছেট ইস্কা উস্কা উস্কা ও বোলা কাহাঁ গায় অৰে কাহাঁ গায় ইধৰ মে দেখা মেকআপৰ পিছত মাৰে মুখত মুখখনত দেখিবলৈ ভাল লাগে আৰু দেই। অলৰেডি গাইজ মানে ললোঁ এইটো কি হয় চিৰামটো ন, এইটো কেতিয়া কোনটো সময়ত লগাই জানো, নাইটত এইটো নাইটত শুই থকাৰ পিছত লগাব পাৰি ন, আৰু দিনতো লগাব পাৰি মানে মুখ চুখ ধুই, আৰু এইটো মানে মেকআপৰ পিছত লগাই ন, আৰু এইটো মানে চকুত লগোৱা আই ছাৰ, এইটো মানে কাণক ফুল একা চাট এক ফ্ৰী সেইটো ছেট এইকেইটা ল'লোঁ আৰু মাস্কাৰা চাস্কাৰা ভালেই লাগিল। ছেটটো একা চাট এক ফ্ৰী নহয় বাৰু, সেইটো মই দেখালোঁ আৰু মানে বেছি ছযোৰ আছে ন, সেইটো দামেই 300 টকা সেইযোৰৰ, অনলি কাণক ফুলকেইটাৰ দামেই 300 টকা, সেইটো এনেই ক'লোঁ আৰু একা চাট এক ফ্ৰী, সেইটো ছযোৰৰ দামেই আৰু ভাবক 300 টকা ন, তো ফ্ৰী কেনেকুৱা হ'ল আৰু সেইটোৱে আৰু। গাইজ আহি পেলাই মোৰ ইমান ভোক লাগিছে, ৰুমটো অলপমান ঝাৰু মাৰিলোঁ আৰু মানে ভাত আছিলে লোকেল চিকেন আছিলে লোকেল চিকেন, তো আহি পেলাই গৰমে গৰমে গৰম কৰি পেলাই মানে খাই আছোঁ। এয়া ভাত আৰু লোকেল চিকেন আছিলে মানে একেবাৰে মানে গৰম কৰি লৈছোঁ, ৰাতিৰে আছিলে কালিৰে গৰম কৰি লৈছোঁ, কৰি পেলাই এইখিনিকে এতিয়া ভোকতে খাই আছোঁ, আহোঁতে বাৰু চাহ তাহ খাই আহিছোঁ এতিয়া এইখিনি গৰম কৰি খাই আছোঁ। গাইজ মই মানে খাওঁ আৰু এতিয়া নেমু জলকীয়া অলৰেডি মই ভাত খাই বাদাম খাই আছোঁ এতিয়া, মই এনেকুৱা কাপোৰ দুযোৰ আনিছোঁ, দুযোৰ কাপোৰ আনিছোঁ এনেকুৱা মানে মোৰ লগৰ এজনী ফ্ৰেণ্ড মানে বা বুলি মাতোঁ তাইৰ কাৰণে আনিছোঁ, মানে এই দুযোৰ কাপোৰ মানে আনিছোঁ মানে বাইদেউজনীক গিফ্ট দিবলৈ কাৰণে, মোৰ কাৰণে এইবিলাক এইবিলাক আনিছোঁ আইচাৰ আইচাৰ বক্সৰ এইটো এইটো মুখ ধুই লগাই চেৰাম, এইটো মুখৰ মেকআপৰ পিছত এইটো এইটো লগাই এইটো ছেটটো কাণফুলৰ ছেটটো এইটো ছেট এয়া লিপষ্টিক মাস্কাৰা লাগিছে গাইজ, মানে মই ষ্টাইল কৰি বহুত ভাল পাওঁ হে, মানে ষ্টাইল কৰি পেলাই বহুত ভাল
Guys, ভাত খাই মানে অলপ বাগুর মারি আছো মানে গাটো ইমান বেয়া লাগিছে ন এটু কানে টুপুনি মারি উঠিলো টুপুনি পড়া ও উঠি পেল অলপমান পিছত চাটা খাম আৰু বনাই মেলি এইটি গাইস মই স্টাইল কৰিলো আৰু এই মুখত গ্লোটো মাৰিছ ন এটু কিনি আনি চাইছো আৰু কিমান গ্লো মাৰে কিমান বস্তুটো বেয়াও থাকে নহয় হে কেনে আৰু ট্রাই কৰিব লাগে বস্তুকেটা কোনটো ভাল বেয়া বেলেগ বেলেগ থাকে ন আইটেম তো মই এতিয়া রেডি হলো মই হেৰি গণেশ গুলি অলপ যাও আর বাইদেউ মানে মোর ফ্রেন্ডজনী অলপ গিফট দি থৈম গ মোর লগৰজনী বা বলি মাতো আৰু তো গাইস শুনিবনে মোর টুপনি আহা নাই আৰু আধা ৰাতি মোৰ ইমান ভোক লাগিছে মই মানে বাহিৰতে কিবা কিবি খাইছো এই চিকেন পকোড়া চকোড়া আগবেলা ভোক লগা নাই তো পিছবেলা টাইমটোত ইমান ভোক লাগিলে এই মোবাইলত কাৰ্টন চাৰ্টন চাই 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 ভোক লাগিছে মই কি কৰিলোঁ বিলাহী চাটনি কৰিলোঁ এতিয়া ৰাতি তিনিটা চাৰিটামান বাজিলে তো গরমে গরমে ভাত কেমন বনালো আর খাই আসো টেস্টি গরমে গরমে গাইস